আমাৰ ঘৰত চাৰিজনকৈ নতুন সদস্য আহিছে। দ্বাৰা মই এটা প্ৰডাক্টৰ ৰিভিউ দি দিওঁ। গুড মৰ্ণিং এভৰিওৱান, আজি ৰাতিপুৱা অলপমান সোনকালে সাৰ পালোঁ, চকুটোখন ফুলা টাইপে হৈ আছে। বোৱা কালি ৰাতি পাহিয়ে ভালকৈ শুব নিদিলে, একচুৱেলি তাই বহুত আমনি কৰিলে। আৰু আজি শুই উঠিয়ে ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, কাৰণ কি মোৰ আজিকালি ব্লগ ভালকৈ বনোৱা হোৱাই নাই, কিবা খেলি মেলি টাইপৰ হৈ থাকে। ত' এতিয়াই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। প্লাছ সৰু ল'ৰা ছোৱালী কিডছ বা নিউ বৰ্ণ বেবীৰ কাৰণে এটা টিপ শ্বেয়াৰ কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে কণ্টিনিউৱাছলি চাই থাকিব আৰু আজি এই ভিডিঅ'টোত আপোনালোকে সহায় সহযোগিতা আগবঢ়াব। থেংক ইউ ছ' মাছ। আহক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। আজি লাগিছে মায়ে বৰ টেষ্টি মাছৰ আঞ্জা বনাব চাগে, এখন ফুটফুট কৰি থকা আছে দেখিছোঁ। আৰু দেউতা বৰ্তমান মাছ বচাত ব্যস্ত আৰু দেউতাক এচেছ কৰি আছে আমাৰ অকণমানি পাহি সেইজনী। চব তাইতো দেউতাক এৰিয়েই দিয়া নাই, তাই মাছ খাই বহুত ভাল পায়, স্পেচিয়েলি তাই মাছ বহুত ভাল পায়। এইখিনি আপোনালোকক আৰু এটা কথা কৈ থওঁ, আমাৰ ঘৰত চাৰিজনকৈ নতুন সদস্য আহিছে। আপোনালোকে নিজে ভাবিছে এই লকডাউনৰ সময়ত আকৌ কিহৰ নতুন মানুহ, নতুন আলহী এনেকৈ অহা যোৱাটোতো ভাল নহয়, তথাপিও আমাৰ ঘৰ চাৰিজন নতুন সদস্য আহিছে। আপোনালোকক আজি ডেফিনেটলি মই চিনাকি কৰি দিম সদস্যকেইজনৰ লগত। চ' প্লিজ ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আৰু লাষ্টত ক'বলৈ নাপাহৰিব আজি ভিডিঅ'টো কেনেকুৱা লাগিল। এইজনী চব টিকলি গাখীৰ চাখীৰ খাই হৈ গ'ল আৰু নিজৰ কামত ব্যস্ত। এতিয়া ৰাতিপুৱা 8 বাজিছে আৰু এইটো সময়ত পাহিক টাইম দিবলৈ কাৰো ওচৰত টাইম নাথাকে, চবেই নিজৰ নিজৰ কামত বিজি থাকে। সেইকাৰণে তাই ক'ত গ'ল এইজনী? চ' তাইও নিজৰ কামত বিজি, নিজে বস্তু উলিয়াই আৰু নিজৰ কামত বিজি ন পাৰি। কোনো জানো ৰছী এডাল পাইছে, সেইডালৰ লগতে খেলি আছো, খেলি থাকক, তাই যিমান দেৰি খেলি থাকে মোৰ সিমানেই ভাল, ময়ো নিজৰ কামখিনি কৰি আজৰি হৈ যাম। কি হয় বা, এইটো ফিছ কোনে আনিলে? খাবা নে তুমি? কি হয় এয়া কি হয়? এতিয়া উঠিছো। গুড মৰ্ণিং পাহি, গুড মৰ্ণিং পাহি। আৰু ককা কি কৰিছে কৈ দিয়াচোন? ককাই মাছ বাচিছে আজি। পাহিক ভাতটো খুৱাই লওঁ, তাই মাছ পালে খুব ভাল পায়, সেইকেইজনে নিজে খাবলৈ ষ্টাৰ্ট কৰিয়ে দিছে। ইমানেই ভাল পায় মাছ পালে মানে তাই ৰৈ নাথাকে, ত' মই লাহেকৈ ভাতটো ভৰাই দিলে হৈ যায় আৰু মাছটো তাই নিজে নিজে খাই থাকিব। আৰু পাহিক কেতিয়াবা ভাতৰ লগত মই নেমু দিওঁ, নেমু দিয়াটো বহুত ভাল হয়, চি ভিটামিন থাকে। চ' এইটো ডাঙৰে খায়ে থাকোঁ, নেমুটো খোৱাটো বহুত ভাল, লগতে সৰু ল'ৰা ছোৱালীকো আমি দিবলৈ চেষ্টা কৰিব লাগে। মায়ে বনাইছে আঞ্জাটো তিয়ঁহ দি বনাইছে, মই তিয়ঁহ খাই আচলতে বহুত বেছি ভাল পাওঁ, বহুত ভাল পাওঁ মই তিয়ঁহৰ তৰকাৰী। তিয়ঁহৰ খাৰ মোৰ একদম ফেভৰেট হয়, কিন্তু মোৰ হাজবেণ্ডে মোক খাই ইমান ভাল নাপায়, মোৰ খোৱাটো অকণ কম হয়, তথাপিও কিন্তু মায়ে মাজে মাজে মোলৈ বনাই থাকে। আৰু লগত এয়া পুৰৈ শাকৰ ভাজি, পুৰৈ শাকৰ ভাজিটো বহুত টেষ্টি হয় খাবলৈ ন পাহি? পাহি ভাল পায় ন? অকণমান খৰধৰকৈও খায়, আনকালে দেখ ভাত খাওঁতে মোক কেতিয়াবা 45 মিনিট 1 ঘণ্টালৈকে লাগে, কিন্তু মাছ যদি থাকে তেতিয়াহ'লে অকণমান সোনকালেই শেষ হয়, মাংস থাকিলেতো তাতকৈও সোনকালেই শেষ হয়। দেখিছে নাচি বাগি ততেই নাই, মাছ খোৱাৰ মই প্ৰয়োজন নাই, তাই নিজেই মাছটো খাই থাকিব, মই অকল ভাতটো ভৰাই থাকিলে হ'ব ল। মই কেমেৰা লোৱাৰ লগে লগে পাহিও আহি গৈ খাই খোৱা পাহি, এইমাত্ৰ তাইক ভাতটো খোৱাই আনিছোঁ, দেখিলে মাছৰ আঞ্জা থকাৰ কাৰণে তাই কিমান ভালকৈ খালে। আৰু মাৰ হাতত স্পেচিয়েলি মাছৰ আঞ্জা বহুত ধুনীয়া হয়, বহুতে মোক কৈছে অলৰেডি যে মই সৰুৰ পৰা খা বনোৱাই বনোৱাই খাই থাকোঁ। আচলতে সেইটো কথা নহয়, মায়ে বনাই বহুত ভাল পায় আৰু মাৰ হাতৰ মাছৰ আঞ্জাখন চিৰিয়াছলি বহুত টেষ্টি হয়, মোৰ ইমান টেষ্ট নুঠে, বনাওঁ ময়ো বনাওঁ কিন্তু খাবলৈ ইমান ভাল নহয়, কি কৰিম এতিয়া ভাল নহ'লে, সদায় সদায়তো তেনেকৈ বনাব নোৱাৰি, সেইকাৰণে মায়ে বনালে আমি খাই খুব ভাল পাওঁ।
न्यू मेम्बर निज घर भर ये चार माँ येलो जनी तो जानी सके सबे येलो माँ जनी मैं आगते देखी कीजी क्या है गोल्ड फिश और ये जनी व्हाइट कलर ही है देखी ने ये जनी क्या है मिल्की फिश बहुत डांगर है एक्चुअली फान कौन विराट बेसि धुनिया एजनी क्या है रेड कैप तर मूर तो रंगा हो मोर आगर ब्लग एटा मैं देखाई पाही कारण माँ आन गई तर माँ विराट बेसि भल पाए बट कि हल दुर्घटना तो मोर हाथते घटिले माँ तो बाउल तो भागि थे और यार मूल प्रणवे विराट बेसि गाली दी कारण आम घर बाउल लाने अलरेडी तीन मान भागिले यार पार्मनेंटली डांगर घर रही तो बहुत टान है सहजे नाभांग सके और वाटर प्यूरीफायर लैसे आगते आम घर ना पानी खी खूब लेतरा हो जाए সোনকালে আর আমার পানি খিনি বহুত বেয়া সিরিয়াসলি মাসিও যে মা লেটার করে ভবা নাছিল জানেনে মই অবশ্যই সাফাই হৈ থাকে সকে কিন্তু বাদ মাসিও বহুত লেটার করে হে কারণে আমি বাই ওয়াটার পিউরিফায়ার তো লগাইছো তারপরে পানি তো কমপ্লিটলি ক্লিন হৈ থাকে যার যা বেশি ইন্টারেস্ট আছে প্লাস যার যা ঘর দিকে ফিশ ট্যাঙ্ক আছে ঘর তেওলোকে তো বেছিয়ে জানিব অবিয়াসলি আর মই তেওলোকে রিকোয়েস্ট কৰিম যদি কিবা জানে প্লিজ মোৰ লগত শেয়ার কৰিব মই একদম না জানো এটো ফার্স্ট টাইম আনিছো হে কারণে মই শেয়ার কৰিছো যাতে কোনবাই মোক যদি ইনফৰমেচন দিয়ে হেকিনি মই এপ্লাই কৰি আজকে তাক ভালে ৰাখিব পাৰিম आई होप आम घर फेमिली मेम्बार्स कईजनक पाए भल लगिले अपना फल हाई तो दीसे ने बारे पीछे निजे फानकन हिला हिला हाये कैसे जन लगे और सो ठीक है इतना टपिक थौं और बेलेग एट टपिक कथा पाव विचार आसलते आपलोर बहुत मैं कमेन्ट करके सीधे जो पाहिर मैं स्किन केयर तो कैनक लं ती मश्चराइजार क्रीम यूज करूँ तक मैं कि फेस क्रीम यूज करूँ সেইটো আপোনালোকে সুধি আছিলে মোক বহুতে সেইকাৰণে মই ভাবিলোঁ আজি এই ব্লগটোৰ দ্বাৰা মই এটা প্ৰডাক্টৰ ৰিভিউ দি দিওঁ এইটো হৈছে এইটো হৈছে মামা আৰ্থৰ ময়শ্চৰাইজিং ডেইলি লোচন ফৰ বেবিজ এইটো কোৱা হৈছে আৰু ইয়াত চাপাহি আৰু ইয়াত স্পেচিয়েলি মেনশ্যন কৰা আছে জিৰ' টু ফাইভ ইয়াৰ্ছ ডেট মিনছ আপুনি নিউবৰ্ণ বেবী এটা পৰা ষ্টাৰ্ট কৰি जिरो टू फाइव इयर्स जिको बेबीक अपने ये मॉइश्चराइजिंग क्रीम यूज कर पे और ये मैं पाहिर ऊपर यूज करूँ और यार ऊपर एट रिव्यू मैं अलरेडी मोर चेनेल आपलोड करक लगे ऊपर अपने डिटेल्स जानव विचार केप्लाई कर बेनिफिट्स कि यूज कर ले भिडिओ एबार गई अपने कम्प्लीटलि चेक कर लो और थोरलि सब जैसे अपने सब डाउट्स क्लियर हो जाए और अपने ब्रेडक ट्रास्ट कर पे और सेकेंड से थैंक यू पाही सेकेंड से मामा आर्थ ब्रेडरे मिल्की सॉफ्ट फेस क्रीम फॉर बेबी ये क्रीम तो मैं पाही फेस क्रीम हिसाब यूज करूँ तर फेस यूज करूँ एट सर लाई स्किन तो बहुत सॉफ्ट थके आपुनी जो एक ब्रेड यूज करे मेन प्लस पॉइंट ये अपने स्किन तो बहुत भल मैं एक क्रीम यूज करूँ और मामा अर्थ मॉइश्चराइजर क्रीम और फेस क्रीम ये अपने कम्प्लीटली ट्रस्ट कर पे कम्प्लीटली ट्रस्ट कर पे ट्रस्टेबल ब्रेड है सो यह प्रडक्ट मैं पाही डेली स्किन केयर कारण यूज करूँ सो जब बेबी स्पेसियल ए सी लगे हुए मैं रिकमेंड करके जो मॉइश्चराइजर क्रीम नोलग एक बार नाराखे ए सी लगे हमें कि स्किन तो बहुत ड्राई हो जाए मॉइश्चराइजर क्रीम तो यूज कर आज अपने क्वेश्चन तो आन्सार दिल और एक कथ आपन कहीं लोशन तो लिखा है जिरो टू फाइव इयर्स यूज कर पे बट मैं यूज करूँ कारण कि बहुत भल है स्किन कारण टक्सिन फ्री कम्प्लीट नेचुरल सो मैं निजर बडीत लगे हमें ये यूज करूँ बहुते मूको दिल कि यूज कर मैं बेलेग यूज नको आगते पीछे बेलेग यूज करतमान एक मैं ये यूज करे विचार यूटार मैं रिव्यू अलरेडी मोर चेनेल आपलोड कर लिंक तो मैं तलब डेसक्रिप्शन बक्स दी दीम आपके एबार कर चेक कर सब पे आज मैं थुलमूल के देखा चेस्ा करूँ कि आशा करे भल पासे आज ब्लग तो जो भल लगे तक लाइक दीपा नपहर।
कमेंट और शेयर नपहर और आज ब्लग तो मैं इमें शेष करूँ पुनः लग पा स्मार्ट प्रभार आन एट आसामीज ब्लग भिडिओ नाइबा आन एट इनफर्मेटिव भिडिओ शुभ थक हेपी थक बाय।